মোক সেই ঠাইলৈ লৈ ব'লা, মোক সেই ঠাইলৈ লৈ ব'লা, য'ত মাতৃয়ে দুগ্ধপোষ্য সন্তান লৈ শান্তিৰে শুই আছে। আইতাই সৰগৰ সাধুৰে চোতালতে সাজিছে ৰামৰাজ্য। দুৰ্বিনীতে দুঃশাসনৰ উৰুভেদ কৰিছে ভীমসেনে নাৰিকল পাতৰ জালিকটা পোহৰত। মোক সেই ঠাইলৈ লৈ ব'লা, মোৰ কপালত গুজি দিয়া সূৰ্য লুইতৰ মহাশক্তি লৈ আকৌ এবাৰ শতৰু বধ কৰোঁ। প্ৰতিখন অৰণ্যক মুকলি কৰি দিওঁ, বেইমানী চহৰক কংকিতৰ ছাইৰে পুতি পেলাওঁ। ধুই নিকা কৰোঁ হৃদয়ৰ কলিৰ দূষিত আৱৰ্জনাবোৰ। সকলোৰে মংগলৰ বাবে মোক লৈ যোৱা সেই ঠাইলৈ, য'ত আছে বুদ্ধিদ্ৰুমৰ ছাঁ। মই পোহৰৰ তপস্যাত বহোঁ, বিজ্ঞানৰ সূত্ৰ আৰু কবিতাৰ বৰ্ণবোৰ জপ কৰোঁ। আশাভংগৰ পৰা মুক্তি পাবলৈ মোৰ ৰোধত এটি প্ৰাৰ্থনা দিয়া। সাৰুৱা পথাৰবোৰৰ পৰা আঁতৰাই দিওঁ বিষাদ বিষাদ গুণ। ধান খোৱা চৰাইবোৰ হুৰাই দিওঁ, মুকলি আকাশত আকৌ সোণালী আঘোণৰ মোহনীয় আলপনা। মোক ঋতুৰ কথা কোৱা, নদীবোৰৰ বাতৰি দিয়া, মাজ নিশা পিনাই থকা কেতেকীজনীক বসন্তৰ তাল এটি দিয়া। সেই সময় সকলোৰে মংগলৰ বাবে তোমাক ধৰি ৰাখিবলৈ মোক এটি বাটৰ সন্ধান দিয়া।